হেল্ল' ডিয়াৰ ষ্টুডেণ্টছ মই সৃষ্টিচাৰ আৰু তোমালোকে চাই আছা সৃষ্টিচাৰ্চ ক্লাছেছ আজি মই ক্লাছ টেনৰ পঞ্চম অধ্যায় সমান্তৰ প্ৰগতি তাৰে ওপৰত অলপ তোমালোকৰ লগত আলোচনা কৰিম এতিয়া সমান্তৰ প্ৰগতিৰ বিষয়ে আলোচনা কৰিবলৈ হ'লে বা চেপ্তাৰটোৰ ভিতৰত যিবিলাক মেথছ আছে যিবিলাক অংক আছে সেই অংকবিলাক কৰিবলৈ হ'লে সমান্তৰ প্ৰগতি কি তোমালোকে জানিব লাগিব সমান্তৰ কি প্ৰগতি কি ইয়াক ইংৰাজীত কি বুলি কোৱা হয় এৰিথমেটিক প্ৰগ্ৰেছ বুলি কোৱা হয় এতিয়া তোমালোকে চাবা সমান্তৰা প্ৰগতিনো কি এতিয়া সমান্তৰাল প্ৰগতিটো চাবলৈ হ'লে তোমালোকে এনেকৈ চাব লাগিব মই প্ৰথমতে দিছোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স আপ টু এন এতিয়া ইয়াতে চাবা এই যে সংখ্যাবিলাক আছে এনেদৰে এই সংখ্যাবিলাক এনেদৰে আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ এটা মানে এটা কিহত সজোৱা আছে এই সংখ্যাবিলাকৰ এই যে আছে সমান্তৰাল প্ৰগতিৰ ক্ষেত্ৰত সমান্তৰ প্ৰগতিৰ ক্ষেত্ৰত এই প্ৰথমৰ যিটো পদ আছে প্ৰথমৰ যিটো তাম আছে সেইটো কি বুলি কোৱা হয় প্ৰথম পদ বুলি কোৱা হয় প্ৰথম পদ বুলি কি কোৱা হয় এইটো কি প্ৰথম পদ এইটো কি দুই নম্বৰত আছে এইটো হ'ল দ্বিতীয় পদ দ্বিতীয় পদ এইটো তৃতীয় পদ থাৰ্ড টাৰ্ম এনেকৈ ফৰ্থ ফিফ্থিক্স আপ টু এইটো এন টম পদ এন টম পদ ঠিকে আছে এই প্ৰথম পদটোক আমি সচৰাচৰ এ বুলি কওঁ কিন্তু যেতিয়া অংকবিলাক কৰি যাম তেতিয়া ইয়াক কি কৰিম হয়তো আমি ইয়াক এ ওৱান নামেৰে নামকৰণ কৰিব লগা হ'ব পাৰে এতিয়া ইয়াক এ ওৱান বুলি কোৱা হয় ইয়াক কোৱা হয় এ টু ইয়াক কোৱা হয় এ থ্ৰী এইটো হৈছে এ ফ'ৰ এনেদৰে এইটো কি হ'ব এ এন এইটো এন ঠিক আছে এইখিনি তোমালোকে বুজি পাইছা প্ৰথম পথ দ্বিতীয় পথ তৃতীয় পথ ঠিক আছে এতিয়া ইয়াতে এটা বস্তু আছে কেনেকুৱা বস্তু আছে ইয়াতে সাধাৰণ অন্তৰ বুলি এটা বস্তু আছে সাধাৰণ সাধাৰণ কি আছে অন্তৰ ইয়াক কি বুলি কোৱা হয় কমন ডিফাৰেঞ্চ বুলি কোৱা হয় কমন ডিফাৰেঞ্চ বুলি কোৱা হয় আৰু ইয়াক কি এৰে বুজোৱা হয় ইয়াক স্মল লেটাৰৰ ডিৰে বুজোৱা হয় এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা এই কমন ডিফাৰেঞ্চটো কি আৰু সমান্তৰ প্ৰগতিটো কি এতিয়া আমি আলোচনা কৰিম এতিয়া তোমালোকে চাবা সমান্তৰ প্ৰগতি এটা হ'বলৈ হ'লে এতিয়া তোমালোকৰ চাবা ডিটো আমি কেনেকৈ উলিয়াম সেইটো মই প্ৰথমতে তোমালোকক কৈছোঁ ডি যে সাধাৰণ অন্তৰটো উলিয়াবলৈ হ'লে সদায় মানে আগৰ এইটো পিছৰটোৰ পৰা আগৰটো এইটোৰ পৰা এইটো তাৰমানে প্ৰথমটোৰ পৰা দ্বিতীয়টোৰ পৰা প্ৰথমটো সদায় কি কৰিব লাগিব মাইনাছ কৰিব লাগিব বা তৃতীয়টোৰ পৰা দ্বিতীয়টো বা চতুৰ্থটোৰ পৰা তৃতীয়টো বা পঞ্চমটোৰ পৰা চতুৰ্থটো আঠফালৰটোৰ পৰা পিছফালৰটো মাইনাছ কৰিব লাগিব ইয়াতে চাবা এতিয়া এই ক্ষেত্ৰত এইটোৰ ক্ষেত্ৰত যদি মই প্ৰথম পদ কি আছে চোৱা তোমালোকে প্ৰথম পদ প্ৰথম পদ এ ওৱান হয় প্ৰথম পদ এ ওৱান ইজিকুৱেল টু আছে কিমান ওৱান দ্বিতীয় পদ এইটো কিমান আছে টু আছে দ্বিতীয় পদ টু আছে এতিয়া মই যদি ইয়াতে মোক সাধাৰণ অন্তৰ লাগে সাধাৰণ দি কিমান হ'ব দ্বিতীয় পদ দ্বিতীয় পদ মাইনাছ প্ৰথম পদ দ্বিতীয় পদটো কি আছে টু আছে প্ৰথম পদ কিমান আছে ওৱান আছে তাৰমানে সাধাৰণ অন্তৰ আমাৰ কিমান হ'ল ডি মাণটো আমি কিমান পালোঁ ওৱান পালোঁ এতিয়া এইখিনিৰ কামটো আমাৰ হৈ গ'ল এইখিনিৰ কামটো হৈ গ'ল এতিয়া আকৌ চাব লাগিব এ থ্ৰীৰ পৰা এ টু তাৰমানে তৃতীয় পদৰ পৰা তৃতীয় টাৰ্মৰ পৰা দ্বিতীয়টো মাইনাছ কৰি ল'ম এতিয়া চাবা দ্বিতীয়টো কি আছে দ্বিতীয়টো আছে আমাৰ দ্বিতীয় পদ এ টু কিমান আছে টু আছে তৃতীয় পথ কিমান আছে তৃতীয় পথ এই থ্ৰী ইজিকেলটো কিমান আছে থ্ৰী আছে এতিয়া ইয়াৰ সাধাৰণ অন্তৰটো চোৱা সাধাৰণ অন্তৰ ডি কিমান হ'ব তৃতীয়টোৰ পৰা কি কৰিবা তৃতীয়টোৰ পৰা দ্বিতীয়টো কি কৰিবা মাইনাছ কৰিবি এতিয়া পদ আৰু লিখা নাই বা পদ লিখিব পাৰা তোমালোকে পদ যিহেতু প্ৰথম আৰম্ভ কৰিছোঁ তৃতীয় পদ মাইনাছ দ্বিতীয় পথ তাৰমানে কিমান থ্ৰী মাইনাছ টু আমাৰ কিমান ওলাইছে ওৱান ওলাইছে তাৰমানে এটা সাধাৰণ অন্তৰটো কেনেকুৱা হৈছে ইয়াৰ ক্ষেত্ৰতো কি হৈছে ওৱান ইয়াৰ ক্ষেত্ৰতো ওৱান ইয়াৰ ক্ষেত্ৰতো যদি ওৱান হয় যদি ইয়াৰ ক্ষেত্ৰতো ওৱান হয় তেতিয়াহ'লে কি হ'ব ইয়াতে সমান্তৰ প্ৰগতিত থাকিব সমান্তৰ প্ৰগতিত থাকিবলৈ হ'লে সমান্তৰ প্ৰগতিত থাকিবলৈ হ'লে ইয়াতে চোৱা প্ৰথমটোৰ লগত এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰিব লাগিব প্ৰথম পদৰ লগত একম পদৰ লগত প্ৰথম পদৰ লগত এইটো প্ৰথম পদ প্ৰথম পদৰ লগত এটা নিৰ্দিষ্ট সংখ্যা আমি কি কৰিব লাগিব যোগ কৰিব লাগিব তেতিয়া আমি কি পাম যোগ কৰিলে পাম দ্বিতীয় পদ ঠিকে আছে এই যে নিৰ্দিষ্ট পদটো আছিল সেই নিৰ্দিষ্ট পদটো আকৌ দ্বিতীয়টোৰ লগত আমি কি কৰিম নিৰ্দিষ্ট পদটো কি কৰিম যোগ কৰিম নিৰ্দিষ্ট পদ যোগ কৰিম তেতিয়া আমি কি পাম তৃতীয় পথটো পাম এই তৃতীয় পথটোৰ লগত আকৌ নিৰ্দিষ্ট পথ সেইটো যে আছিলে নিৰ্দিষ্ট পথটো যোগ কৰি আমি কি পাম চতুৰ্থ পদ এইটো পাম প্ৰথমটোৰ লগত এটা নিৰ্দিষ্ট সংখ্যা আমি যোগ কৰিছোঁ হয় নিৰ্দিষ্ট সংখ্যাটো যোগ কৰি দ্বিতীয় পদ পাইছোঁ সেই নিৰ্দিষ্ট সংখ্যাটো যোগ কৰি আমি কি কৰিম দ্বিতীয় পদৰ লগত নিৰ্দিষ্ট সংখ্যাটো যোগ কৰিম ঠিকে আছে তেতিয়া আমি তৃতীয় পদটো পাম তৃতীয় পদৰ লগত আকৌ নিৰ্দিষ্ট সংখ্যা বা নিৰ্দিষ্ট পদটো যোগ কৰিম তেতিয়া কনষ্টেণ্ট যিটো আছে সেইটো যোগ কৰি যাম গ'লে চতুৰ্থ পদটো পাম যদি এনেকুৱা ধৰণৰ আমাৰ যদি এটা শ্ৰেণী এটা থাকে তেতিয়া তাক আমি কি বুলি ক'ম সমান্তৰ প্ৰগতি বুলি ক'ম ধুনীয়াকৈ সজোৱা থাকে সদায় মনত ৰাখিবা সমান্তৰ প্ৰগতি হ'বলৈ হ'লে ইয়াৰ যি আছে কমন যিটো ডিফাৰেঞ্চ আছে সাধাৰণ যিটো অন্তৰ আছে এইটো সদায় কি হ'ব লাগিব এটা কনষ্টেণ্ট হ'ব লাগিব এটা এটা নিৰ্দিষ্ট মান থাকিব লাগিব ঠিক আছে তেতিয়াহ'লে এইটো কি হ'ব সমান্তৰ প্ৰগতি হ'ব সমান্তৰ প্ৰগতিত প্ৰথমৰ পদটোক যিটো থাকে সেইটোক প্ৰথম পদ বুলি কোৱা হয় দ্বিতীয়তোক দ্বিতীয় পদ বুলি কোৱা হয় দ্বিতীয়টোৰ পৰা প্ৰথমটো বিয়োগ কৰিলে সাধাৰণ অন্তৰ পাম বা তৃতীয়টোৰ পৰা দ্বিতীয় দ্বিতীয়টো বিয়োগ কৰিলে মাইনাছ কৰিলে সাধাৰণ অন্তৰ পাম আৰু চতুৰ্থতুৰ পৰা তৃতীয়টো তাৰমানে আগৰটোৰ পৰা পিছৰটো তাৰমানে কি কৰিব লাগিব এইটোৰ পৰা এইটো এইটোৰ পৰা এইটো এইটোৰ পৰা এইটো তাৰমানে আগুৱাই গৈ থাকিম পিছৰটো মাইনাছ কৰি দিম এটা নিৰ্দিষ্ট মান এটা পাম নিৰ্দিষ্ট হ'ব লাগিব কিন্তু যদি মানটো যদি বেলেগ বেলেগ হৈ থাকে তেতিয়া সেইটো সমান্তৰা প্ৰগতিত কেতিয়াও থাকিব নোৱাৰে এইটো মনত ৰাখিলে হ'ল তোমালোকে ঠিক আছে এতিয়া চাওঁ আমি এইখিনি তোমালোকে লিখি লোৱা এইখিনি তোমালোকে লিখি লোৱা বা স্ক্ৰীণশ্বট মাৰি দিয়া এতিয়া তোমালোকে এইটো লিখি লৈছা মই মুচি দিলোঁ এতিয়া চাবা তোমালোকে এতিয়া আমি চাম কুৱেশ্যন এটা লওঁ দিয়াচোন কুৱেশ্যন এটা চা আমি উদাহৰণ এটা চাওঁ উদাহৰণ কি আছে এটা সমথম পদ আছে এটা সমান্তৰ প্ৰগতিৰ কি আছে প্ৰথম পদ প্ৰথম পদটো আমি ইয়াতে এ বা এ ৱান জি বুলি ধৰা তোমালোকে তাতে প্ৰথম পদ এটা আমি লৈছোঁ এই প্ৰথম পদটো আছে কিমান গম পাইছানে তোমালোকে প্ৰথম পদটো আছে থ্ৰী আৰু সাধাৰণ অন্তৰ আছে কিমান সাধাৰণ অন্তৰ ডি যুগটো আছে ছিক্স এতিয়া আমাক কি লাগে সমান্তৰ সমান্তৰ প্ৰগতিটো কি কৰিব লাগে আমি উলিয়াব লাগে এতিয়া চাবাচোন আমি চলিউচন বুলি দি পেলাই চাওঁ প্ৰথম পথটো কি আছে প্ৰথম পথটো কি আছে তোমালোকে ইয়াতে এ ওৱানো দিব পাৰা ইয়াতে প্ৰথম পদটো বা এ ওৱান দিলোঁ তোমালোকৰ কাৰণে সহজ হ'ল প্ৰথম পদটো এ ওৱান আছে এ ওৱানৰ কাৰণে দিলোঁ থ্ৰী আমি জানো সাধাৰণ অন্তৰটো কি ছেকেণ্ডটোৰ পৰা প্ৰথমটো মাইনাছ কৰিব লাগে তেতিয়াহ'লে কি হয় সেইটো সাধাৰণ অন্তৰ সেইটো কি হয় সাধাৰণ অন্তৰ ইয়াতে দি আছে সাধাৰণ অন্তৰ সাধাৰণ অন্তৰটো কিমান দি আছে সাধাৰণ অন্তৰ ডিৰ মানটো দি আছে চোৱা তোমালোকে ছিক্স এতিয়া কি হ'ব এইটো হ'ল প্ৰথম ঠিক আছে বা তোমালোকে এনেকৈ লিখিব পাৰা এ ওৱান লিখিলা কমা দিলা এ ওৱানৰ লগত কি কৰিবা ডি টো যোগ কৰিব লাগিব তেতিয়া আমি কি পাম এইটো এ টো পাম কাৰণ এইটোৰ পৰা এ ওৱান যদি মাইনাছ কৰোঁ তেতিয়াহ'লে ডিটো পাম আমি তাৰপিছত টাৰ্মটো কি হ'ব চোৱা তাৰপিছতো এ ওৱান প্লাছ ডি প্লাছ ডি তাৰমানে এইটোৰ লগত এইটো এইটোৰ লগত নিৰ্দিষ্ট যিটো টাৰ্ম আছে সেইটো কি কৰিছোঁ এইটো নিৰ্দিষ্ট এইটো এইটো নিৰ্দিষ্ট নিৰ্দিষ্টটো যোগ কৰি যাম তাৰপিছত কি আছে এইটো পালোঁনে এইটো ইয়াতে লিখিলোঁ এ ওৱান প্লাছ ডি প্লাছ ডি এইটো লিখিলোঁ হয় এইটো এইটোৰ লগত নিৰ্দিষ্ট কাম কি যোগ কৰিম এইটো যোগ কৰিম নিৰ্দিষ্ট নিৰ্দিষ্ট এতিয়া চাম আহচোন আমাৰ কেনেকুৱা এইটো হ'ব এ থ্ৰী আৰু এইটো এ ফ'ৰ ঠিক আছে এতিয়া চাবা তোমালোকে কি আছে প্ৰথম পাত্ৰ পালোঁ থ্ৰী দ্বিতীয়টো আছিল থ্ৰী প্লাছ ছিক্স ঠিক আছে তাৰপিছত কি হ'ব থ্ৰী প্লাছ ছিক্স প্লাছ ছিক্স তাৰপিছতো কি হ'ব থ্ৰী প্লাছ ছিক্স প্লাছ ছিক্স প্লাছ ছিক্স এইটো হ'ব থ্ৰী এইটো কিমান হ'ব যোগ কৰি দিয়া নাইন হ'ব এইটো কিমান হ'ব ফিফটিন হ'ব সেইটো কিমান হ'ব টুৱেণ্টি ওৱান হ'ব এনেকৈ আমি কি কৰিব পাৰিম সমান্তৰ প্ৰগতিটো উলিয়াব পাৰিম এতিয়া তোমালোকে চোৱা ছিক্সৰ পৰা থ্ৰী গ'লে এতিয়া ছিক্সৰ পৰা যদি চৰি নাইনৰ পৰা যদি থ্ৰী টু মাইনাছ কৰি দিয়া কিমান হ'ব ডিৰ মানটো কিমান পাম আমি ছিক্স পামনে এতিয়া ফিফটিনৰ পৰা নাইন টু মাইনাছ কৰি দিয়া ফিফটিনৰ পৰা নাই নাইন মাইনাছ কৰি দিলে ডিৰ মানটো কিমান পাম ছয় ছিক্স পাম টুৱেণ্টি ওৱানৰ পৰা ফিফটিনটো মাইনাছ কৰা টুৱেণ্টি ওৱানৰ পৰা ফিফটিনটো মাইনাছ কৰিলে দিনমান কিমান পাম ছিক্স এনেকৈ আমি যাই থাকিব পাৰিম তাৰমানে আমি গম পালোঁ যে এই যে এই প্ৰগতিটো যে আছে এই প্ৰগতিটোৰ কি আছে সাধাৰণ অন্তৰ কি ছিক্স হয় তাৰমানে কি এই এটা সমান্তৰ প্ৰগতিত আছে সমান্তৰা প্ৰগতিটো উলিয়াবলৈ হ'লে প্ৰথম টানটোৰ লগত তোমালোকে কি কৰিবা যদি তোমালোকক প্ৰথম পদ দিয়া থাকে আৰু সাধাৰণ অন্তৰ দিয়া থাকে প্ৰথম পদটো লিখিবা তাৰপিছত প্ৰথম পদটোৰ লগত সাধাৰণ অন্তৰটো যোগ কৰিবা যিটো মান পোৱা সেইটো তোমালোকৰ হ'ব ছেকেণ্ড পদ তাৰপিছত ছেকেণ্ডটোৰ লগত আকৌ সাধাৰণ অন্তৰটো যোগ কৰিবা সেইটো থাৰ্ড হ'ব থাৰ্ডটোৰ লগত আকৌ কি সাধাৰণ অন্তৰটো যোগ কৰি কৰি গৈ গ'লে গোটেই সমান্তৰ প্ৰগতিটো আমি কি কৰিব পাৰিম উলিয়াব পাৰিম এতিয়া তোমালোকে এইটো লিখি লোৱা মই গুচি দিছোঁ নেক্সট আমি অংক চাম এইটো নেক্সট এটা অংক এটা চাওঁ দিয়াচোন আমি আৰু এটা উদাহৰণৰ অংক এটা লওঁ এতিয়া লাওঁ ফ'ৰ ফ'ৰ ললোঁ তাৰপিছত ললোঁ টেন ললোঁ তাৰপিছত ললোঁ ছিক্সটিন হয় তাৰপিছত ল'লোঁ আমি কিমান টুৱেণ্টি টু হয় তাৰপিছত ললোঁ টুৱেণ্টি এইট এনেকৈ আমি এতিয়া আমি চাই লওঁ এই যে ফ'ৰ আছে টেন আছে ছিক্সটিন আছে টুৱেণ্টি টু আছে টুৱেণ্টি এইট আছে ই কি সমান্তৰ প্ৰগতি গঠন কৰে নে ন নকৰে লিখা চাওঁ যিজন সমান্তৰ প্ৰগতি গঠন কৰে নে নকৰে সেইটো আমি চাই লওঁ এতিয়া চলিউচন বুলি লিখা প্ৰথম পথ লিখি লোৱা প্ৰথম পথ এ ওৱান ইজিকেলটো কি লিখিবা ফ'ৰ সাধাৰণ অন্তৰ প্ৰথম পথটো তোমালোকৰ লিখি ল'লা সাধাৰণ অন্তৰ ডি ইজিকেলটো কি কৰিবা প্ৰথমটোৰ পৰা কি কৰিবা তোমালোকে এই দ্বিতীয়টোৰ পৰা প্ৰথমটো কি কৰা মাইনাছ কৰা টেন মাইনাছ ফৰি যুগল টু ছিক্স পালোঁ এইটো ঠিক আছে সাধাৰণন্তৰ আকৌ আকৌ বুলি লিখা এইটো ক্ষেত্ৰত আমাৰ এই দুটা ক্ষেত্ৰত হৈ গ'ল আকৌ সাধাৰণ অন্তৰ এতিয়া তোমালোকে এইটো ডি ডি ওৱান বুলি দিয়া এইটো ডি টু বুলি দিয়া ডি টু এতিয়া কি কৰিম আমি থাৰ্ডৰ পৰা কি কৰিম ষোল্লৰ পৰা কি কৰিম দহটো মাইনাছ কৰিম ছিক্স পালোঁ আকৌ সাধাৰণ অন্তৰ ড্ৰি ডি থ্ৰী ইজিকুৱেল টু বাইছটো লিখা আগৰটোৰ পৰা আমি কি কৰিম পিছৰটো এনেকৈ মাইনাছ কৰি দিম কিমান হ'ব ছিক্স আকৌ সাধাৰণ অন্তৰ ডি ফ'ৰ এজিকালে কিমান হ'ব টুৱেণ্টি এইট টুৱেণ্টি এইটৰ পৰা টুৱেণ্টি টুটো মাইনাছ কৰি দিয়া ছিক্স তাৰমানে আমি কি পালোঁ প্ৰত্যেকটা পদৰ ক্ষেত্ৰ পদ দ্বিতীয়টোৰ পৰা প্ৰথমটো হয় দ্বিতীয়টোৰ পৰা প্ৰথমটো তৃতীয়টোৰ পৰা দ্বিতীয়টো চতুৰ্থটোৰ পৰা তৃতীয়টো পঞ্চমটোৰ পৰা চতুৰ্থটো এনেকৈ যে আমি কি কৰিলোঁ বিয়োগ কৰি বিয়োগ কৰিলোঁ তেতিয়া আমি সাধাৰণ অন্তৰ প্ৰত্যেকটোৰ ক্ষেত্ৰতে ডি ৱান ইযুগল টু ডি টু ইযুগল টু ডি থ্ৰী ইযুগল টু ডি ফ'ৰ ইজুগেল টু এনেকৈ পালোঁ প্ৰত্যেকটোৰ ক্ষেত্ৰত আমি কি ভাল সাধাৰণ অন্তৰ ছিক্স পালোঁ তাৰমানে ই কি কৰে ই সমান্তৰ প্ৰগতি গঠন কৰে তাৰমানে আমাৰ এইটো কি আছে সমান্তৰ প্ৰগতি সমান্তৰ প্ৰগতি গঠন কৰে বা হয় সমান্তৰ প্ৰগতি হয় ঠিক আছে তোমালোকে এতিয়া এইখিনি লিখি লোৱা এতিয়া তোমালোকে এইটো লিখি ল'বা ইয়াতে এটা এটা লৈছোঁ সমান্তৰ প্ৰগতি ঠিক আছে এইখিনি তোমালোকে লিখি লৈছা ঠিক আছে এতিয়া আমি অংক এটা চাওঁ দিয়াচোন নেক্সট অংক এটা চাওঁ সমান্তৰ প্ৰগতি গঠন কৰে নে নকৰে নেক্সট এনেকৈ আমি আগবাঢ়ি থাকিব লাগিব সমান্তৰ প্ৰগতিৰ সৈতে মই তোমালোকে এটা উদাহৰণ দিম এইটো উদাহৰণটো এই অংকটো কৰি পেলাই উদাহৰণ এটা দিম দিলে তোমালোকে গম পাবা ইয়াত আছে ওৱান মাইনাছ ওৱান মাইনাছ থী মাইনাছ ফাইভ ই সমান্তৰ পগতাৰ মানে এ পি গঠন কৰে নে নকৰে এতিয়া আমি এইটো চাম এয়া প্ৰথম পথটো কি আছে চোৱা যোন প্ৰথম পদ এ ওৱান ই যুগলটো কিমান ওৱান এ টু ইজুগলটো এনেকৈ লিখিয়াচোন তোমালোকে এতিয়া মই বেলেগ এটা ষ্টাইল দিছোঁ তোমালোক এ থ্ৰী ইযুগলটো কিমান মাইনাছ থ্ৰী এ ফৰ ইজুগলটো কিমান মাইনাছ ফাইভ এইটো হ'ল এইফালে তোমালোকে এনেকুৱা থাকিব প্ৰথম পথ লিখিব নালাগে এতিয়া এ ওৱান ইজিকেল টু ওৱান এ টু এই টু এ ওৱান এ ওৱান এ টু এ থ্ৰী এ ফ'ৰ দিলোঁ এতিয়া চাবা এতিয়া ডি ৱানটো চাই লওঁ আমি ডি ৱান হ'ব লাগিলে কি হ'ব এ টু মাইনাছ এ ওৱান কিমান হৈ চাওঁ এইটোৰ মানটো লিখা মাইনাছ ওৱান মাইনাছ কৰা কি মাইনাছ কৰিবা ওৱান মাইনাছ কৰিবা কি হ'ব এতিয়া চোৱা এইটো মাইনাছ ওৱান মাইনাছ ওৱান কি হ'ব মাইনাছ টু তাৰমানে আমি ডি ৱানৰ মানটো কিমান পালোঁ মাইনাছ টু পালোঁ ঠিক আছে এতিয়া নেক্সট ডি টুৰ ক্ষেত্ৰত চাওঁ দিয়াচোন ডিটোৰ ক্ষেত্ৰত কি কৰিম আমি ইয়াতে এ থ্ৰীটো লিখিম ইয়াতে এ টু লিখিম তাৰমানে এইটোৰ পৰা এইটো কৰিম এটা এইটোৰ পৰা এইটো কৰিলোঁ এইটো এক নম্বৰত গুচি গ'ল এইটো দুই নম্বৰত এতিয়া কি আছে এই থ্ৰীৰ মানটো চোৱা তোমালোকে এইটো আছে মাইনাছ থ্ৰী মাইনাছ এইটোৰ মান কিমান আছে মাইনাছ ওৱান মাইনাছ থ্ৰী হ'ল মাইনাছে মাইনাছে কি হ'ব প্লাছ প্লাছ ওৱান এতিয়া মাইনাছ টু তাৰমানে আমি ডি টুৰ কিমান মান কিমান পালোঁ মাইনাছ টু ডি থ্ৰীৰ মানটো চাওঁ দিয়াচোন এ ফ'ৰ মাইনাছ এ থ্ৰী তাৰমানে কি হ'ব এতিয়া তোমালোকে চোৱা এই ফ'ৰৰ মানটো কিমান আছে মাইনাছ ফাইভ আছে তাৰপিছত মাইনাছ চিমডাল দিয়া তাৰপিছত কি আহিব এই থ্ৰীৰ মানটো আছে মাইনাছ থ্ৰী এইটো মাইনাছ ফাইভ হ'ব মাইনাছ মান হৈছে প্লাছ থ্ৰী এইটো কি হ'ব মাইনাছ টু তাৰমানে আমি চাবাচোন ডি ৱানৰ মানটো সমান ডি টুৰ মান সমান ডি থ্ৰীৰ মান এনেকুৱা পাই গ'লোঁ তাৰমানে যি আছে এইটো ওৱান মাইনাছ ওৱান মাইনাছ থ্ৰী মাইনাছ ফাইভ এ সমান্তৰ সমান্তৰ প্ৰগতি গঠন কৰে বা হয় সমান্তৰ প্ৰগতি হয় কমন ডিফাৰেঞ্চ এটা নিৰ্দিষ্ট তাৰ পাৰোঁ নিৰ্দিষ্ট মানে কেনেকুৱা মাইনাছ দুই এটা নিৰ্দিষ্ট সংখ্যা এটা পাইছোঁ মাইনাছ দুইটো তাৰমানে ইয়াৰো ইয়াৰ মাজত কি হৈছে ইয়াৰ অন্তৰ মাইনাছ দুই ইয়াৰ অন্তৰ সাধাৰণ অন্তৰ মাইনাছ দুই সাধাৰণ অন্তৰ মাইনাছ দুই তাৰমানে কি কি কৰে সমান্তৰাল প্ৰগতি গঠন কৰে হয় এইটো তোমালোকে লিখি লোৱা স্ক্ৰীণশ্বট মাৰিলোঁ এতিয়া মই নেক্সট অংক এটা কৰি দিম তোমালোকক ঠিক আছে এইটো মুছি দিওঁ এইটো মুছি দিলোঁ এতিয়া নেক্সট অংকটো কৰিম আমি এতিয়া নেক্সট অংকটো কি আছে তোমালোকক চাবাচোন থ্ৰী বাই টু আছে হয় তাৰপিছত আছে কি হাফ আছে তাৰপিছত মাইনাছ হাফ আছে তাৰপিছত কি আছে মাইনাছ থ্ৰী বাই টু এনেকুৱাকৈ দিবা তোমালোকে এইটো ঠিক আছে এতিয়া ইয়াৰ ক্ষেত্ৰত ইয়াৰ ক্ষেত্ৰত তোমালোকৰ এটা বস্তু চাবাচোন ইয়াৰ ক্ষেত্ৰত কেনেকুৱা চাবা তোমালোকে থ্ৰী বাই টু আছে আৰু হাফ আছে তাৰপিছত আছে মাইনাছ হাফ আছে আৰু মাইনাছ থ্ৰী বাই টু আছে ই ইয়াত কি উলিয়াব লাগে ইয়াত আমি উলিয়াব লাগে কি ইয়াত এ যুগলটো কিমান হ'ব আৰু ডি যুগলটো কিমান হ'ব এই বস্তুখিনি আমি কি কৰিব লাগে উলিয়াব লাগে ইয়াতে দিয়া তোমালোকে চাবা প্ৰথম পদটো কি আছে কোৱাচোন প্ৰথম পথ এ বা এ ওৱান দিয়া এই যুগলটো দিলোঁ আমি কিমান আছে থ্ৰী বাই টু যিটো প্ৰথমত আছে সেইটো প্ৰথম পদ প্ৰথম পদটো পাই গ'লোঁ আমি এইটোৰ মানুহটো পালোঁ আমি থ্ৰী বাই টু নেক্সট এতিয়া আমি কি উলিয়াম সাধাৰণ অন্তৰটো লাগে আমাক সাধাৰণ দিটো লাগে সাধাৰণ অন্তৰটো লাগিলে কি হ'ব দ্বিতীয় পদৰ পৰা আমি কি কৰিম প্ৰথম পদটো কি কৰিম মাইনাছ কৰি দিম দ্বিতীয় পদৰ পৰা প্ৰথম প্ৰথম বুলি লিখিয়ে দিওঁ দিয়া প্ৰথম পথটো কি কৰিম মাইনাছ কৰিম দ্বিতীয় পথ কি আছে চোৱাচোন তোমালোকৰ দ্বিতীয় পথ আমাৰ এইটো এইটো এই টু এই টু এ ওৱান এই থ্ৰী আৰু এইটো এ ফৰ দ্বিতীয় পথটো হৈছে হাফ মাইনাছ থ্ৰী বাই টুটো মাইনাছ কৰি দিয়া প্ৰথম পথ থ্ৰী বাই টু এইখিনি তোমালৈ নিশ্চয় বুজি পাইছা এল চি এম লোৱা টু হ'ল টু ৰেটুক কেইবাৰ যাব একবাৰ যাব সেই একেৰে ওৱানেৰে এইটোক মাল্টিপ্লাই কৰা ওৱান হ'ল টুৰে টু একবাৰ যাব সেই ওৱানেৰে থ্ৰীক মাল্টিপ্লাই কৰা মাইনাছ থ্ৰী প্লাছ ওৱান মাইনাছ টু এইটো কেঞ্চেল কৰি দিয়া তাৰমানে আমি কি পালোঁ ডিমাণ্ট সাধাৰণতে কিমান পাৰোঁ মাইনাছ ওৱান পালোঁ এইটো পালোঁ এনেকুৱা আমি অংকবিলাক ক'ত যাম এতিয়া তোমালোকে বস্তু এটা চাবাচোন বস্তুটো কেনেকুৱা সমান্তৰ প্ৰগতি হ'ব লাগিলে তোমালোকে চোৱাচোন এটা বস্তু চোৱা সমান্তৰ প্ৰগতিটো কেনেকুৱা এটা বস্তু সদায় সমান্তৰা প্ৰগতিৰ ক্ষেত্ৰত মনত ৰাখিবা মই জাষ্ট কৰোঁ উদাহৰণ এটা তোমালোকক দিছোঁ তোমালোকে ধৰাচোন তোমালোক প্ৰত্যেক দিনাই তোমালোক প্ৰতিদিন প্ৰতিদিন ঘৰৰ পৰা তোমালোকক কি কৰে ফিফটি ৰুপিজ এটা দিয়ে পকেট খৰচৰ কাৰণে দিয়ে এইটো দেউতাই তোমালোকক কি কৰে দেউতাই কি কৰে পঞ্চাছ টকা ধৰি প্ৰত্যেক দিনাই দিয়ে তোমালোকক একদিন দুই দিন তিনি নম্বৰ চাৰি নম্বৰ দিন পাঁচ নম্বৰ দিন এনেকৈ গোটেই মাহটোত দিলেই আৰু ত্ৰিছ দিনলৈ দিলে একমাহ দিলে আৰু ধৰি লওক আমি ত্ৰিছ দিন পঞ্চাছ টকাকৈ দিলে ইয়াতো তোমালোকক দিছে পঞ্চাছ টকা ইয়াতো দিছে পঞ্চাছ টকা ফিফটি ৰুপিচ ইয়াতো দিছে ফিফটি ৰুপিচ ডেইলি ফিফটি ৰুপিচ ডেইলি ফিফট এনেকৈ দি যাই আছে আৰু ফিফটি ৰুপিচকৈ দিছে পঞ্চাছ টকা ডেইলি দিছে এইটো মনত তোমালোকে কি কৰিলা ইয়াৰ পৰা প্ৰথম দিনাৰ পৰা ইয়াতে প্ৰথম দিনাই তোমালোকে কি কৰিলা দহ টকা এটা কি কৰিলা ইয়াতে তোমালোকে জমা কৰিলা ছেভিং কৰিলা দহ টকাটো দ্বিতীয় দিনাও দহ টকা এটা কি কৰিলা এইটো দ্বিতীয় দিন দহ টকা এটা জমা কৰিলা এইটো হ'ল তিনি নম্বৰ দিন সিদিনাও দহ টকা এটা কি কৰিলা তিনি নম্বৰ দিনাও দহ টকা এটা কি কৰিলা জমা কৰিলা চাৰি নম্বৰ দিনাও কি কৰিলা দহ টকা জমা কৰিলা পাঁচ নম্বৰ দিনাও কি কৰিলা ডেইলি তোমালোকে কি কৰি আছা এই পঞ্চাছ টকাৰ পৰা কি কৰি আছা দহ টকা দহ টকা দহ টকা টেন ৰুপিজ টেন ৰুপিচকৈ জমা কৰি গৈ আছা এতিয়া তোমালোকৰ চাবাচোন ইয়াতে মই দিছোঁ তোমালোকক এক নম্বৰ দিনা তোমালোকৰ হাতত আছিল দহ টকা ঠিক আছে দুই নম্বৰ দিনা তোমালোকৰ হাতত কি হ'ব দহ টকাটোতো জমা তোমালোকৰ হ'বই জমা তোমালোকৰ হ'ব আৰু দহ টকা আছিল নহয় টেন প্লাছ টেন তোমালোকৰ হাতত কি থাকিল টুৱেণ্টি তোমালোকে নিশ্চয় বুজি পাইছা তিনি নম্বৰ দিনা চাবাচোন তিনি নম্বৰ দিনাও তোমালোকে কি কৰিছিলা দহ টকা এটা জমা কৰিলা পঞ্চাছ টকা দিছিল দহ টকাটো জমা কৰিলা ঠিক আছে দহ টকাটো জমা কৰিলা আৰু তোমালোকৰ লগত আছিল কিমান বিছ টকা নাছিল জানো তেতিয়াহ'লে তোমাৰ লগত কিমান হ'ল ত্ৰিছ টকা নহ'ল ঠিক তেনেদৰে চতুৰ্থ দিনাও তোমালোকে কি কৰিলা দহ টকা জমা কৰিলা জমা কৰি তোমাৰ লগত আছিল ত্ৰিছ টকা তাৰমানে আল্টিমেটলি তোমালোকৰ লগত কিমান হ'ল চল্লিছ টকা হ'ল তাৰমানে তোমালোকৰ বস্তুটো কেনেকুৱা হৈছে প্ৰথম দিনা তোমালোকৰ হাতত দহ টকা জমা ৰ'ল দ্বিতীয় দিনা জমা ৰ'ল বিশ টকা তৃতীয় দিনা জমা ৰ'ল ত্ৰিছ টকা চতুৰ্থ দিনা জমা ৰ'ল চল্লিছ টকা পঞ্চম দিনা পঞ্চাছ টকা ডত ধট আপটো ত্ৰিছ দিনলৈকে এতিয়া তোমালোকৰ চোৱাচোন এইটো কি প্ৰথম দিনাটোক আমি এ ওৱান বুলি ধৰোঁ প্ৰথম পথ প্ৰথম দিন নেক্সট দ্বিতীয়টো কি এ টু দ্বিতীয় দিন দ্বিতীয় পদ এইটো তিনি নম্বৰ দিন তিনি নম্বৰটোত এ থ্ৰী চাৰি নম্বৰটো এ ফ'ৰ এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা এতিয়া তোমালোকে চাবাচোন এতিয়া তোমালোকৰ হাতত তোমালোকে যদি দ্বিতীয়টোৰ পৰা প্ৰথমটো তৃতীয়টোৰ পৰা দ্বিতীয়টো চতুৰ্থটোৰ পৰা তোমালোকে যদি তৃতীয়টো যদি মাইনেছ কৰা প্ৰত্যেক দিনে তোমালোকে কি হৈছে তোমালোকৰ ইয়াতে দহ টকা দহ টকা দহ টকা টেন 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 এই নিৰ্দিষ্ট পইচা এটা নিৰ্দিষ্ট টেন ৰুপিজ এটা তোমালোকে জমা কৰি গৈছা এই যে নিৰ্দিষ্ট টেন ৰুপিজ এটা তোমালোকে যে জমা কৰিছা ইট ইজ নাথিং বাট এ কমন ডিফাৰেঞ্চ অফ দিছ এৰিথমেটিক প্ৰগ্ৰেছন এইটো একো নহয় এইটো কি কমন ডিফাৰেঞ্চ দহ টকাৰ লগত দহ টকা যোগ কৰিছা বিছ টকা বিছ টকাৰ লগত আকৌ দহ টকা যোগ কৰিছা ত্ৰিছ টকা ত্ৰিছ টকাৰ লগত আকৌ দহ টকা যোগ কৰিছা এনেদৰে কৰি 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 যদি এনেকুৱা ছিষ্টেমত থাকে তাৰমানে সাধাৰণ অন্তৰ যোগিব লাগিব এটা নিৰ্দিষ্ট সংখ্যা হ'ব লাগিব তেতিয়াহ'লে আমি কি পাম তাক সমান্তৰ প্ৰগতিত থকা বুলি ক'ম ঠিক আছে এইখিনি হ'ল আজি ক্লাছৰ তোমালোক বুজাই দিলোঁ সমান্তৰ প্ৰগতিত এইটো অধ্যায় নম্বৰটো কিমান গম পাইছেনে নাই তোমালোক পাঁচ নম্বৰ অধ্যয় পাঁচ নম্বৰ চেপ্তাৰ ইয়াৰ পিছত নেক্সট ক্লাছ আমি কৰিম তেতিয়ালৈকে তোমালোকে অলপ ৱেইট কৰা আজিখিনিকৈ ক্লাছটো সামৰণি মাৰিলোঁ